এটা সঞ্চলকৰ ঘটনা গুৱাহাটী মহানগৰীত পুনৰবাৰ সঞ্চলকৰ ডকাইতিৰ ঘটনা মহানগৰীত শিক্ষয়িত্ৰীক এবাৰ পিষ্টল দেখুৱাই কাঢ়ি লৈ গল সোণৰ চেইন জালুকবাৰীৰ টেটেলিয়াৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা সংঘটিত হৈছে আৰ্য নার্সিং কলেজৰ শিক্ষয়িত্ৰী মনালী দেৱীৰ পৰা কাঢ়িলে চেইন বাছৰ বাবে ৰৈ আছিল শিক্ষয়িত্ৰী গৰাকী বাইকত হেলমেট পৰিধান কৰি আহিছিল দুই দুৰ্বৃত্ত জালুকবাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে আমি পুনৰবাৰ জনাইছো মহানগৰীত পুনৰ সঞ্চলকৰ ডকাইতি কাণ্ড আজি দুদিন পূৰ্বে মহানগৰীৰ গুৱাহাটী ক্লাবত এগৰাকী যুৱতীক পিষ্টল দেখুৱাই দুৰ্বৃত্তই কাঢ়ি লৈ গৈছিল সোণৰ চেইন অনুৰূপ ধৰণে এইবাৰ টেটেলিয়াৰ পৰা এগৰাকী শিক্ষয়িত্ৰীক পিষ্টল দেখুৱাই মাৰণাস্ত্ৰ দেখুৱাই ডিঙিৰ পৰা কাঢ়ি লৈ গল সোণৰ চেইন জালুকবাৰীৰ টেটেলিয়াৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা সংঘটিত হৈছে বাছৰ বাবে ৰৈ আছিল শিক্ষয়িত্ৰীগৰাকী আৰ্য নার্সিং কলেজৰ শিক্ষয়িত্ৰী মনালী দেৱীৰ পৰা কাঢ়ি লৈ গল চেইন পালচাৰ বাইকত আহিছিল হেলমেট পৰিধান কৰা দুই দুৰ্বৃত্ত আৰু ইতিমধ্যে ভুক্তভোগীয়ে জালুকবাৰী থানাত দাখিল কৰিছে এজাহাৰ Two bikers came and they snatched my chain from backside. They were stealing my gun. They were stealing the gun and they were snatching my gold chain. मैं तो घबरा गया ना क्योंकि वो लोग मतलब गन दिखा रहे हैं तो मैं तो चिल्लाया था और फिर गन दिखाया है टिटेलिया का रिसी मार्बल्स एंड ग्रेनाइट के सामने मतलब आई वॉज वेटिंग फॉर माई कॉलेज बस আমাৰ সতীৰ্থ সাংবাদিক ৰাকিবুৰ ৰহমানৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো ৰাকিবুৰ এনেদৰে দিন দুপৰতে এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটীত অস্ত্ৰধাৰী দুৰ্বৃত্তই পিট পিটাই ফুৰিছে গুৱাহাটী ক্লাবৰ পিছত এইবাৰ টেটেলিয়াত এই অনুৰূপ ঘটনা সংঘটিত হল সবিশেষ জানিব বিচাৰিম দুৰ্বৃত্তৰ কিবা সন্ধান আৰক্ষীয়ে লাভ কৰিছেনে নাই এই মুহূৰ্তত হয় জয়ন্ত নিশ্চয়কৈ ক'ব লাগিব গুৱাহাটী বৰ্তমান গুৱাহাটী মহানগৰ অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে আৰু শেহতীয়াকৈ কেইবাটাও ঘটনা পৰিলক্ষিত হৈছে য'ত সচৰাচৰ যি চেইন কৰা বা অন্যান্য মোবাইল কৰা ঘটনা সংঘটিত হৈছে আৰু এই সমগ্ৰ ঘটনাসমূহত মহিলাক বিশেষকৈ লক্ষ্য কৰি লোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে আপুনি এটা কথা উল্লেখ কৰিছে যে কিছুদিন পূৰ্বে গুৱাহাটী ক্লাবত এক ঘটনা সংঘটিত হৈছিল আৰু তাৰ কিছুদিন আগতে এই জালুকবাৰী সুন্দৰবাৰীতে এগৰাকী শিক্ষয়িত্ৰীকো অনুৰূপ ধৰণে বাইকৰ যি অহা দুৰ্বৃত্তই চেইন কাঢ়ি লৈ গৈছিল তেতিয়া আচলতে পিষ্টল প্ৰদৰ্শন কৰা নাছিল কিন্তু আজি যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাটোত এগৰাকী শিক্ষয়িত্ৰী যি আজি আৰ্য নার্সিং কলেজৰ এগৰাকী ফেকাল্টি মেম্বাৰ তেখেত প্ৰকৃত ঘৰ তেখেতৰ মণিপুৰত বৰ্তমান তেওঁ জালুকবাৰী গোটানগৰ তেওঁ টেটেলিয়াত ভাড়াতীয়া হিচাপে আছে আৰু তেওঁ নিতৌ সেই ঠাইৰ পৰা তেওঁ যি নিজৰ শিক্ষানুষ্ঠানলৈ তেওঁ নিজৰ ষ্টাফ বাছেৰে তেওঁ ভ্ৰমণ কৰে আৰু অহা যোৱা কৰে আচলতে যেতিয়া আজি আন দিনৰ দৰে তেখেতে সেই ঠাইত অপেক্ষা কৰি আছিল ষ্টাফ বাছৰ কাৰণে সেই সময়তে বাইকত অহা দুৰ্বৃত্তই তেখেতক যি স্বীকাৰোক্তি দিছে যি ভাষ্য দিছে ভাষ্য অনুসৰি তেখেতক পাছফালৰ পৰা পিষ্টল প্ৰদৰ্শন কৰা হয় আৰু তেওঁ যি সোণৰ চেইন তেওঁ কাঢ়ি লৈ গুচি যায় আৰু সমগ্ৰ ঘটনাৰ পাছত তেওঁ এই যি ঠাই জালুকবাৰী অঞ্চলত এক চাঞ্চল্যৰ সৃষ্টি হৈছে কাৰণ ক্ৰমাৎ বৃদ্ধি পাব ধৰিছে অপৰাধীৰ সংখ্যা আৰু এনেদৰে যি চেইন চুৰি কাণ্ড বা অন্যান্য যি সা সামগ্ৰী মূল্য অপৰাধ নিয়ন্ত্ৰণত ক'ৰবাত ব্যৰ্থ হৈছে নেকি মহানগৰ আৰক্ষী যাৰ বাবে এই সুৰুঙাৰ সুযোগ গ্ৰহণ কৰি এনেকুৱা ধৰণে দিন দুপৰতে চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত কৰিছে মাৰণাস্ত্ৰ দেখুৱাই পিষ্টল দেখুৱাই বন্দুক দেখুৱাই লুটি লৈ গৈছে য'ত এতিয়া নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে মহিলাৰ পৰা আৰম্ভ কৰি সকলোৱে হয় নিশ্চয়কৈ এইটো এটা অতি গুৰুত্বপূৰ্ণ দিশ কাৰণ অপৰাধীৰ যি অপৰাধ ক্ৰমাৎ বৃদ্ধি পাইছে আৰু যি আৰক্ষীৰ প্ৰশাসনৰ যি সজাগতা আৰু অন্যান্য এই ক্ষেত্ৰত তেওঁলোকৰ যি সক্ৰিয়তা কিছু হ্ৰাস পাইছে বুলি ক'ব লাগিব কাৰণ যদি আৰক্ষী প্ৰশাসনৰ সক্ৰিয়তা হ্ৰাস নাপালেহেঁতেন তেনেহ'লে অপৰাধীয়ে এনেদৰে সাহস নাপালেহেঁতেন আৰু এটা কথা উল্লেখ কৰিব লাগিব যে শেহতীয়াকৈ যিহেতু জালুকবাৰী অঞ্চলটো বিভিন্ন পথ ইয়াৰ পৰা বিভিন্ন ঠাইলৈ যাব পৰা যায় গতিকে জালুকবাৰী সমগ্ৰ অঞ্চলটোক আচলতে কিছু অপৰাধীয়ে ইয়াত টাৰ্গেট কৰি লয় আৰু বিভিন্ন ঠাই ইয়াত লোক জমা হয় যিহেতু তেওঁলোকে বিগত সময়ছোৱাত আমি দেখা পাইছোঁ যে গাড়ীত তেওঁলোকক ভাড়াত লৈ যোৱাৰ চলেৰে বিভিন্ন ঠাইত তেওঁলোকক লুটপাত কৰি তেওঁলোকৰ সা সামগ্ৰী লৈ যায় আৰু হত্যাৰ দৰে যি নৃশংস কাণ্ড সংঘটিত হোৱা ইতিমধ্যে উদাহৰণ আছে কিন্তু এটা কথা ক'ব লাগিব যে জয়ন্ত যি ঠাইত এই ঘটনা সংঘটিত হ'ল আজি পুৱা 9:20 সেই ঠাইত যি দোকানৰ কথা কৈছে প্ৰতিষ্ঠানত আৰক্ষীয়ে চি চি টিভি ভিজুৱেল প্ৰডাক্ট যি লাভ কৰিবলৈ
তেওলোকে গৈছিল কিন্তু সিসিটিভি ভিজুয়াল তেওলোকৰ ওচৰত নাছিল কাৰণ তেওলোকৰ সিসিটিভি কেমেৰা তেওলোকৰ হাতত নাছিল গতিকে এই ক্ষেত্ৰত এটা ডাঙৰ প্ৰশ্ন হৈছে গতিকে জালুকবাৰী আৰক্ষী বা মহানগৰ আৰক্ষী কি ধৰণে আগবাঢ়িব এই অপৰাধী যিটো চক্ৰ নিতৌ গুৱাহাটী মহানগৰ বিভিন্ন ঠাইত তেওঁলোকে এনেধৰণৰ অপৰাধকাণ্ড সংগঠিত কৰি আছে তেওঁলোকক কি ধৰণে কৰায়ত্ব কৰিবলৈ সক্ষম হ'ব সেয়াই একমত এই মুহূৰ্তত এক ডাঙৰ প্ৰশ্ন ধন্যবাদ ৰাকিব ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু তথা কথিত মহানগৰীৰ নিছিদ্ৰ নিৰাপত্তা ব্যৱস্থাক ভিঙুচালি কৰি ধাৰাবাহিক ৰূপত এনেধৰণৰ কাণ্ড সংঘটিত হৈছে চাঞ্চল্যকৰ দিন ডকাইতি পুৱাৰ ভাগতে এই ঘটনা সংঘটিত হৈছে ন বাজি ত্ৰিশ মিনিটত ষ্টাফ বাছৰ বাবে ৰৈ আছিল এইগৰাকী শিক্ষয়িত্ৰী আৰু তেনেতেই টাৰ্গেট কৰিলে দুৰ্বৃত্তই পালচাৰ বাইকত অহা হেলমেট পৰিহিত দুই দুৰ্বৃত্তই পিষ্টল দেখুৱাই ডিঙিৰ পৰা লৈ গ'ল ফোনৰ চেইন দক্ষিণ কামৰূপৰ বৰতেজপুৰত নিশা ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত দুৰ্ঘটনাত এজন লোক নিহত হোৱাৰ লগতে আন এজন গুৰুতৰভাৱে আহত হয় নিশা প্ৰায় এঘাৰমান বজাত মটৰচাইকেল দুই আৰোহী পথৰ দাঁতি পৰি থকা প্ৰত্যক্ষ কৰি পথচাৰীয়ে বিজয়নগৰ আৰক্ষীক অৱগত কৰে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ আহত দুয়োকে ততাতৈয়াকৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰে যদিও মৃত্যু হয় এজনৰ আৰু আৰতি তুৰীৰ ঘটনাৰ শেহতীয়া আপডেট নিতৌ ন নম্বৰ লাভ কৰিছে এই তদন্ত প্ৰক্ৰিয়াই কাৰণ তদন্ত প্ৰক্ৰিয়াত গাফিলতিৰ বাবে ইতিমধ্যে নিলম্বন কৰা হৈছিল দৰং জিলাৰ এছ পি এ এছ পি ধূলা থানাৰ অ' চিক আৰু ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ধূলা থানাৰ নিলম্বিত অ' চি উৎপল বৰাক গ্ৰেপ্তাৰ কৰা হৈছে এ এছ পি ৰূপম ফুকনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এইখিনি মুহূৰ্তত ডাঙৰ খবৰ আৰতি তুৰী ধৰ্ষণ হত্যাকাণ্ড সন্দৰ্ভত এছ পি ৰাজমোহন ৰায় আৰু চক্ৰ বিষয়া আশীৰ্বাদ হাজৰিকাক চি আই ডিৰ কাৰ্যালয়লৈ তলব কৰা হৈছে সোধা পোছা কৰাৰ বাবে তলব আৰু আৰক্ষী আৰু প্ৰশাসনীয় বিষয়া দুগৰাকীক আৰতি তুৰীৰ মৃতদেহৰ ইনকুৱেষ্ট কৰা ৰাজহ চক্ৰ বিষয়া আশীৰ্বাদ হাজৰিকা লংকেশ্বৰৰ শান্তিদান পথত থকা ঘৰত নিশা চি আই ডিয়ে চলাইছিল অভিযান নিশা প্ৰায় 10:30 বজাত জালুকবাৰী আৰক্ষীৰ সহযোগত ছজনীয়া চি আই ডিৰ এটা দলে চলাইছিল অভিযান কিন্তু ঘৰত পোৱা নাছিল আশীৰ্বাদ হাজৰিকাক বৰ্তমান পলাতক হৈ আছে চক্ৰ বিষয়া আশীৰ্বাদ হাজৰিকাও আনহাতে এতিয়াও পলাতক হৈ আছে এছ পি ৰাজমোহন ৰায় দুয়োজনকে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ তলব দিয়া হৈছে এই মুহূৰ্তৰ ডাঙৰ খবৰ ইতিমধ্যেই আজি বিশেষ আদালতত হাজিৰ কৰোৱাৰ কথা এ এছ পি ৰূপম ফুকনক আৰতি তুৰীৰ ধৰ্ষণ হত্যাকাণ্ডৰ ঘটনাক গাব দিয়াৰ অপৰাধত ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে পলাতক হৈ আছে বৰ্তমান চক্ৰ বিষয়া আশীৰ্বাদ হাজৰিকা আৰু এছ পি ৰাজমোহন ৰায় দুয়োজনকে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ তলব জাৰি কৰা হৈছে আজি পুনৰ বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব এ এছ পি ৰূপম ফুকনক এদিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছিল এ এছ পি ৰূপম ফুকনক আৰতি তুৰীৰ ধৰ্ষণ হত্যাকাণ্ড তদন্তৰ গাফিলতিত অভিযুক্ত অ' চি উৎপল বৰাৰ পৰা 1.5 লাখ টকাৰ উৎকোচ লৈছিল ৰূপম ফুকনে ইফালে বৰ্তমানে পলাতক হৈ আছে নিলম্বিত এছ পি ৰাজমোহন ৰায় নিশা এছ পি ৰাজমোহন ৰায়ক বিচাৰি পুনৰ অভিযান চলাইছিল চি আই ডিৰ দলে আৰতি তুৰীৰ মৃতদেহৰ ইনকুৱেষ্ট কৰা ৰাজহ চক্ৰ বিষয়া আশীৰ্বাদ হাজৰিকাৰ লংকেশ্বৰৰ শান্তিদান পথত থকা ঘৰতো ছজনীয়া দলে চলাই অভিযান এই মুহূৰ্তলৈকে পলাতক হৈ থকা আশীৰ্বাদ হাজৰিকা আৰু ৰাজমোহন ৰায়ক অতি শীঘ্ৰেই চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ তলব দিয়া হৈছে আৰু তলব কৰা হৈছে যদিও উপস্থিত হয়নে নহয় সেয়া এতিয়াও জানিব পৰা হোৱা নাই কাৰণ দুয়োজন বৰ্তমানে পলাতক অৱস্থাত আছে এই সমগ্ৰ ধৰ্ষণ সমগ্ৰ হত্যাকাণ্ডক গাফিলতিৰ চেষ্টা চলাইছিল তদন্ত প্ৰক্ৰিয়াত চূড়ান্ত হেমাহি কৰা হৈছিল কাৰণ বহু লাখ টকাৰ বিনিময়ত মেনেজ হৈছিল এইসকল বিয়াগোম আৰক্ষী বিষয়া চৰকাৰী বিষয়াক মেনেজ কৰিছিল মূল অভিযুক্ত কৃষ্ণ কমল বৰুৱাই ইতিমধ্যেই উৎপল বৰাৰ বেংক একাউণ্ট পৰীক্ষা কৰি এই তথ্য লাভ কৰিবলৈ সক্ষম হয় চি আই ডিয়ে 5 লাখ টকাৰ উৎকোচ বিচাৰিছিল বা 5 লাখ টকাৰ উৎকোচ লৈছিল তিনিজনকৈ মঙলদৈ চিভিলৰ চিকিৎসককো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে কাৰণ ভুৱা মেডিকেল পষ্টমৰ্টেম ৰিপৰ্ট দাখিল কৰা হৈছিল আৰু এই তদন্ত প্ৰক্ৰিয়াই এনেদৰে নিতৌ ন নম্বৰ লাভ কৰিছে প্ৰতি মুহূৰ্ততে ন নম্বৰ লাভ কৰা পৰিলক্ষিত হৈছে আৰতি তুৰীৰ ন্যায়ৰ বাবে সকলোৱে দাবী উত্থাপন কৰি আছে আৰু তেনে সময়তে চি আই ডিয়ে তদন্ত প্ৰক্ৰিয়াত এই বৃহৎ অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে
আমি পুনৰ জনাইছো তিনিজনকৈ চিকিৎসকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে মঙ্গলদৈ সিভিল হস্পিটেলত কৰা মৰণোত্তৰ পৰীক্ষাত কিশোৰীগৰাকীৰ মৃতদেহত আঘাতৰ চিহ্ন নাছিল মাত্ৰ আঘাতৰ সাধাৰণ চিহ্নহে আছে বুলি উল্লেখ কৰা হৈছিল কিশোৰীগৰাকীৰ যৌন নিৰ্যাতনৰ চিহ্ন পোৱা নাছিল বুলি উল্লেখ কৰা হৈছিল মৰণোত্তৰ পৰীক্ষাৰ ভিডিঅগ্ৰাফিও কৰা হোৱা নাছিল আনহাতে জি এম চি এইচত কৰা মৰণোত্তৰ পৰীক্ষাত কিশোৰীগৰাকীৰ মৃতদেহত ভূতা অস্ত্ৰেৰে আঘাত কৰা চিহ্ন পোৱাৰ লগতে ডিঙি চেপি হত্যা কৰাৰো তথ্য লাভ কৰা হৈছিল কিশোৰীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰা হৈছিল বুলি প্ৰতিবেদনত উল্লেখ কৰা হৈছে কাৰণ আৰতী তুৰীৰ মৃতদেহ গাঁত খান্দি উলিওৱা হৈছিল আৰু তাৰ পিছত পুনৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা হৈছিল আৰু তাতেই উন্মোচিত হৈছিল কেনেদৰে মঙ্গলদৈ চিভিলত ভুৱা পষ্টমৰ্টেম ৰিপৰ্ট প্ৰদান কৰা হৈছে ইতিমধ্যে আমি জনাইছো এই ঘটনাক্রম যোৱা একৈশ জুনৰ পৰা কেনেদৰে এই ঘটনাক্রম আগবাঢ়ি গৈছিল কাৰণ একৈশ জুনত ৰহস্যজনক অৱস্থাত আৰতী তুৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল চিপলৈ থকা অৱস্থাত উদ্ধাৰ কৰা হৈছিল কিশোৰীগৰাকীৰ মৃতদেহ এঘাৰ জুনৰ ঘটনা আছিল এয়া আৰু তাৰ পিছত বাৰ আগষ্টত ঢেকিয়াজুলিৰ আৰতী তুৰীৰ ঘৰত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰতী তুৰীৰ পিতৃ মাতৃয়ে অভিযোগ দাখিল কৰিছিল এজাহাৰ দাখিল কৰিছিল যে কিশোৰীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰা হৈছিল কিন্তু এই সমগ্ৰ তথ্য গাব দিবলৈ চেষ্টা চলাইছিল তদন্তকাৰী আৰক্ষী বিষয়াই ধূলা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰূপম ক্ষমা কৰিব অ' চি উৎপল বৰাই আৰু তাৰ পিছতে যি এক বৃহৎ নেক্সাছ এই সমগ্ৰ ঘটনাক গাব দিয়াৰ যি এটা বৃহৎ নেক্সাছ সেই নেক্সাছ এই মুহূৰ্তত উন্মোচিত হৈছে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত এই তদন্তৰ দায়িত্ব চি আই ডিৰ হাতত অৰ্পণ কৰা হৈছিল আৰু তাৰ পিছতে বাৰ আগষ্টতে তাৎক্ষণিকভাৱে নিলম্বনৰ নিৰ্দেশ দিয়া হৈছিল মুখ্যমন্ত্ৰীৰ লগত গৈছিল ডি জি পি ভাস্কৰ জ্যোতি মহন্ত দৰং জিলাৰ এছ পি ৰাজমোহন ৰায় দৰং জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপম ফুকনক নিলম্বনৰ নিৰ্দেশ দিয়া হৈছিল লগতে ঢোলা থানাৰ অ' চি উৎপল বৰাক নিলম্বনৰ নিৰ্দেশ দিয়া হৈছিল 25 আগষ্টত চি আই ডিয়ে ফৰেনচিক দল লগত লৈ খান্দি উলিয়াইছিল আৰতী তুৰীৰ মৃতদেহ আৰু 31 অক্টোবৰ যোৱা 31 অক্টোবৰত ধূলা থানাৰ অ' চি উৎপল বৰাক গ্ৰেপ্তাৰ কৰা হৈছিল কাৰণ উৎপল বৰাৰ বেংকৰ একাউণ্টত ধৰা পৰিছিল কেনেদৰে 5 লাখ টকাৰ উৎকোচ লৈছিল মূল অভিযুক্ত মূল অপৰাধী কমল কৃষ্ণ বৰুৱাৰ পৰা আৰু তাৰ পিছতেই চিভিলৰ 3গৰাকী চিকিৎসকক গ্ৰেপ্তাৰ কৰা হয় ভুৱা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন দিয়াৰ বাবে 7 নৱেম্বৰত নিলম্বিত এ এছ পি ৰূপম ফুকনক গ্ৰেপ্তাৰ কৰি আজি বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব সমান্তৰালকৈ এছ পি আৰু ৰাজচক্ৰ বিষয়াক চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ তলব কৰা হৈছে মাজুলীৰ তেজস্বিতা বৰুৱাৰ মৃত্যুক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য সংবাদ মাধ্যমৰ বাতৰিৰ বিপৰীত ৰিপৰ্ট আহিছে তদন্তৰ প্ৰতিবেদনত তেজস্বিতাক ঔষধ খুৱাবলৈ এৰি দিছিল পিতৃ মাতৃয়ে চিকিৎসকে দিয়া ঔষধ বন্ধ কৰিছিল তেজস্বিতাৰ অভিভাৱকে উপায়ুক্তৰ অনুসন্ধানত পোহৰলৈ আহিছে এই তথ্য দীৰ্ঘদিনৰ পৰা মৃগী ৰোগত আক্ৰান্ত হৈ আছিল তেজস্বিতা আগতে ইয়াত ছোৱালী এজনীৰ ট্ৰিটমেণ্টক লৈ সকলোৱে নিউজ কৰিছিল কিন্তু এতিয়াতো ডি চি ৰিপৰ্টত এটা সম্পূৰ্ণ বিপৰীত পিকচাৰ আহিছে যে ঘৰত দেউতাক মাকে ঔষধ খুওৱাটো বন্ধ কৰি দিছিল আগৰ পৰা যিটো মেডিচিন ডক্টৰে দিছিলে ডক্টৰ সেই মেডিচিনটো দেউতাক মাকে বন্ধ কৰি দিছিলে মই ৰিপৰ্টটো আজি আপোনালোকক দিবৰ কাৰণেও ডি চি কৈছোঁ আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ মাজুলীৰ পৰা সাংবাদিক ভাস্কৰ জ্যোতি কটকীৰ সৈতে ভাস্কৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তদন্তৰ প্ৰতিবেদনৰ কথা উল্লেখ কৰিছে আৰু ইতিমধ্যে তদন্তৰ প্ৰতিবেদন ৰাজহুৱা কৰা হৈছে এই মুহূৰ্তত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নিশ্চিতভাৱে জয়ন্ত চক যোৱা 5 অক্টোবৰ তাৰিখে মাজুলীৰ গড়মূৰস্থিত শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামী চিকিৎসালয়ত আকস্মিকভাৱে মৃত্যু সাৱটি ল'বলগীয়া হোৱা মাজুলীৰ এগৰাকী শিশু শিল্পী তেজস্বিতা বৰুৱাৰ মৃত্যুত পৰিয়ালবৰ্গ আৰু দল সংগঠন আৰু বিভিন্নজনে কৰা যি অভিযোগ এই অভিযোগসমূহক নস্যাত কৰি আজি যি তদন্তৰ প্ৰতিবেদন ৰাজহুৱা কৰা হ'ল তাত তেজস্বিতাৰ মৃত্যুৰ বাবে যি এক বিপৰীত ছবিহে আচলতে প্ৰতিফলিত হ'ল মুখ্যমন্ত্ৰীগৰাকীৰ বক্তব্যত আৰু দণ্ডা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যি দণ্ডাধীশ পৰ্যায়ৰ যি তদন্ত কমিটি গঠন কৰি এই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছিল সেই তদন্ত প্ৰতিবেদন ইতিমধ্যে ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰিছে বুলি আমাক উপায়ুক্তগৰাকীয়ে জানিবলৈ দিছে আৰু সমান্তৰালভাৱে
পিতৃ মাতৃয়ে যি অভিযোগ আছিল যে তেজস্বিতাই আচলতে উপযুক্ত চিকিৎসা পোৱা নাছিল বা তেজস্বিতা মিগিৰুকত আক্রান্ত হৈছিল যদিও সেই ৰোগীক যেনেদৰে আচলতে যি প্ৰক্ৰিয়াৰে তেওঁক চিকিৎসা কৰিব লাগে সেই প্ৰক্ৰিয়াৰে চিকিৎসা কৰা হৈছিল নাই নাই এই সমগ্ৰ তদন্তৰ বিষয়ে কিন্তু বৰ্তমানেও কোনো তথ্য প্ৰকাশ হোৱা নাই ইয়াৰ পৰিৱৰ্তে যি প্ৰতিবেদনৰ কথা ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ বক্তব্যত কল কৈ গ'ল সেয়া আচলতে এক পিতৃ মাতৃৰ যি বক্তব্য দল সংগঠনৰ যি বক্তব্য বা তাত উপস্থিত থকা লোকসকলৰ যি বক্তব্য সেয়া তেজস্বিতাৰ পিতৃ মাতৃৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া জানিব পৰা হৈছে ভাস্কৰ কাৰণ ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ কৈছে যে মিৰ্গী ৰোগৰ মেডিচিন বা দৰৱ নিয়মীয়া ৰূপত খোৱা নাছিল দিয়া হোৱা নাছিল বন্ধ কৰি দিয়া হৈছিল মেডিচিন এইখিনি কথা মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে নিশ্চিতভাৱে জয়ন্ত সেই কথাখিনিৰ ওপৰতে আমি ক'ব গৈছো যে আমি পিতৃ মাতৃৰ লগত সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছো কিন্তু যি অৱস্থাত তেওঁলোক বৰ্তমান এই এমাহৰ ভিতৰত তেওঁলোক এই তেজস্বিতা নাইকিয়া হোৱাৰে পৰা আচলতে যেনেদৰে তেওঁলোকক আমনি কৰাৰ পৰিৱেশ বৰ্তমান আহি পৰিছে কিন্তু আমি তেওঁলোকক যেতিয়া সুধিছিলো তেওঁলোকে কৈছিলে যে তেনে নহয় আমি তাৰ তেজস্বিতাই এই ঔষধ সেৱন কৰি আছিল আৰু যিদিনা আচলতে শংকৰ জন্মোৎসৱৰ দিনা যি তাই মিগিৰোগত আচলতে আক্ৰান্ত হৈ পৰিছিল আৰু তাৰ লগে লগে চিকিৎসালয় ভৰ্তি কৰাৰ পাছত যি প্ৰক্ৰিয়াৰে মিগিৰোগৰ যি চিকিৎসা হ'ব লাগে সেই চিকিৎসা আচলতে পাইছিল নাই তেনেধৰণৰ কিন্তু কোনো বক্তব্য বা তেনেধৰণৰ কিন্তু কোনো প্ৰতিবেদন বৰ্তমানলৈকে প্ৰকাশ কৰা দেখা নগ'ল আৰু পিতৃ মাতৃৰ যি ভাষ্য পিতৃ মাতৃয়ে যি অভিযোগ কৰিছিল বা তাত থকা প্ৰত্যক্ষদৰ্শীসকলে যি অভিযোগ কৰিছিল চিকিৎসা কৰ্মীৰ ক্ষেত্ৰত বা নাৰ্ছৰ ক্ষেত্ৰত এই সকলো যেন আজি এই প্ৰতিবেদনৰ যি তথ্য মুখ্যমন্ত্ৰীগৰাকীয়ে জনালে এই সকলো যেন এক মিছাত পৰিণত হ'ল আৰু বৰ্তমান সময়ত আমি পিতৃ মাতৃৰ কাষলৈ যাম কিছু সময় পিছতে আমি তেওঁলোকৰ ভাষ্য শুনাবলৈ চেষ্টা কৰিম কিন্তু সকলোতকৈ এই মুহূৰ্তত গুৰুত্বপূৰ্ণ কথাটো হৈছে যে মাজুলীৰ যি পয়ালগা স্বাস্থ্যখণ্ডৰ কথা ওলাই থাকে বা মাজুলীৰ স্বাস্থ্যখণ্ডৰ যি উত্তৰণৰ কাৰণে যেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই কথাৰ কিন্তু গুৰুত্ব যেন কমি গৈছে আৰু তাৰ সলনি তেজস্বিতাৰ মৃত্যুক যেন এক মিছালৈ এক পৰিৱৰ্তন হোৱাহে এই তদন্ত প্ৰতিবেদনে লৈ গৈছে নিশ্চয় ধন্যবাদ জনাইছো ভাস্কৰ এইখিনি মুহূৰ্তত যথেষ্ট তাৎপৰ্য বহন কৰিছে এই প্ৰতিবেদনে কাৰণ তেজস্বিতাৰ মৃত্যু চিকিৎসালয়ত চিকিৎসকে ভালদৰে চোৱা নাছিল তেজস্বিতাক বা চিকিৎসকৰ গাফিলতি আছিল ক'ৰবাত সুৰুঙা আছিল কাৰণ চকুৰ ৰোগ বিশেষজ্ঞইহে চোৱা চিতা কৰিছিল সেইখিনি সময়ছোৱাত বা নাৰ্ছেও যেনেদৰে গুৰুত্ব প্ৰদান কৰিব লাগিছিল সেয়া কৰা নাছিল এই সকলো দিশ তাৰ পৰা বাদ দিয়া হ'ল নেকি প্ৰতিবেদনৰ পৰা এইসমূহ দিশ হয়তো লাহে লাহে সন্মুখলৈ আহিব কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে এটাই কথা স্পষ্টকৈ কৈছে যে মৃগী ৰোগত আক্ৰান্ত হৈ থকা তেজস্বিতাক অভিভাৱকে বন্ধ কৰি দিছিল ঔষধ পৰৱৰ্তী খবৰ মহানগৰীৰ ছাৰ্ভেৰ চন্দন নগৰত চুৰিকাণ্ড গুৰপ্ৰীত কৌৰ নামৰ এগৰাকী যুৱতীৰ ঘৰত সংঘটিত হ'ল এই চুৰিৰ ঘটনা দিন দুপৰতে ঘৰৰ পৰা লুটিলে নগদ ধন আৰু অলংকাৰ ঘৰৰ তলা ভাগি লুটি নিলে প্ৰায় 3,00,000 টকাৰ সা সামগ্ৰী দুই চোৰে চুৰি কৰিবলৈ অহা দৃশ্য বন্দী হ'ল চিচি কেমেৰাত এই ঘটনা সন্দৰ্ভত দিছপুৰ থানাত ৰুজু কৰা হৈছে গোচৰ আমি চিচি কেমেৰাৰ ভিজুৱেলছ এই মুহূৰ্তত দেখুৱাইছো ঘৰত কোনো নথকাৰ সুযোগত এনেদৰে চোৰে আহি চাফাই অভিযান চলালে গুৰপ্ৰীত কৌৰ নামৰ এগৰাকী যুৱতীৰ ঘৰত দিন দুপৰতে ঘৰৰ পৰা লুটিলে নগদ ধন লুটি লৈ গ'ল সোণৰ আ অলংকাৰ লুটি লৈ গ'ল প্ৰায় 3,00,000 টকাৰ সা সামগ্ৰী লুটি নিলে চোৰে চুৰি কৰিবলৈ অহা এই সমগ্ৰ দৃশ্য বন্দী হৈ ৰ'ল চিচি কেমেৰাত দিছপুৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত শিৱসাগৰলৈ আগমন ঘটিছে বিদেশী পৰ্যটকৰ নেডাৰলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ পৰা অহা 4গৰাকী পৰ্যটকে পৰিদৰ্শন কৰিলে শিৱদৌল ৰংঘৰ তলাতল ঘৰৰ লগতে ঐতিহাসিক কীৰ্তিচিহ্নসমূহ 4 বিদেশী পৰ্যটকে পৰিধান কৰিলে শিৱসাগৰ প্ৰশাসনে বিশেষভাৱে প্ৰস্তুত কৰা টি শ্বাৰ্ট এই টি শ্বাৰ্টসমূহত অংকন কৰা হৈছে আই লাভ শিৱসাগৰৰ লগতে ৰংঘৰ কাৰেংঘৰৰ লগতে প্ৰাচীন কীৰ্তিচিহ্নসমূহ আহোম ৰাজত্বকালৰ গৌৰৱময় শাসনকালৰ স্বাক্ষৰ বহন কৰা কীৰ্তিচিহ্নসমূহৰ প্ৰতিচ্ছবি সম্বলিত টি শ্বাৰ্ট বিদেশী পৰ্যটককেইগৰাকীক প্ৰদান কৰে শিৱসাগৰ জিলাৰ অতিৰিক্ত উপায়ুক্ত বিতুপন নেওগে শিৱসাগৰ ভ্ৰমণ কৰি অতি আনন্দিত হোৱা বুলি ব্যক্ত কৰিলে
পর্যটক কেগুলি শিবসাগর পর্যটনের বাবে এয়া এক আশার বতরা বলে উল্লেখ করে প্রশাসনে। পর্যটক আহিছিল আপনার নেদারল্যান্ড আর অস্ট্রেলিয়ার, আমার তলাতল ঘর চালে, কারেংঘর মানে আপনার রংঘর চালে আর শিবদৌল চালে, এই গোটেই সমূহ চাই, আমার পুখুরী সমূহ চাই, খুবই অভিভূত। কিন্তু শিবসাগর যেহেতু আজি রাতে তো না থাকে, মাজুলীর রাস উপভোগ করবলে যাব, গতি আমি তেখেতসকল ইয়াতে লগ করে তেখেতসকলের যে অভিজ্ঞতা তার কিছু আমি জ্ঞান ললো, আর আমি কিছু টি শার্ট প্রস্তুত করেছিল শিবসাগর মনুমেন্ট সমূহর মানে আলোকচিত্র দিয়ে, সেইখানে তেখেতসকল আমি উপহার হিসাবে প্রদান করলো, তেখেতসকলে খুব ভাল পাইছে। সময় হল বিদায় লওয়ার, পরবর্তী মিড ডে 18 লৈ আহিব মোৰ সতীৰ্থ পাপৰিয়া। নমস্কার।